নমস্কাৰ, শুভ সন্ধ্যা জনাইছোঁ সকলোকে। পুনৰবাৰ আপোনালোকৰ মাজলৈ এটি স্বৰচিত কবিতা পাঠ লৈ আহিছোঁ। কবিতাটিৰ শিৰোনাম হৈছে প্ৰেমিক চৰাই। তুমি সবাৰে মোৰ প্ৰেমিক চৰাই, সবাৰে তুমি মোৰ কবিতাৰ নায়ক, মই হ'ম তোমাৰ প্ৰেমিকা। আমি ভগাই ল'ম দুখনি হিয়া এখনি কৰি, উৰি যাম দুয়ো ডেউকা মেলি। নীলিম আকাশৰ বুকুচাত, আকাশৰ শূন্যতাত আলাপ কৰিম, কোনেও নুশুনাকৈ, কোনেও নুবুজাকৈ। মাথো সামাৰ সাক্ষী হৈ ৰ'ব জোন বেলি তৰা। আকাশৰ শূন্যতাত উৰি উৰি ভাগৰি পৰিম যেতিয়া, শুকুলা ডাৱৰ চপৰাত বহি বিশ্ৰাম কৰিম, তোমাৰ কোলাত মূৰ থৈ ভাগৰি শুই পৰিম। মোৰ নিষ্পাপ শিশুৰ দৰে মুখখনিত চুমা যাচি তুমি ক'বা, উঠা, ঘৰলৈ নোযোৱা নেকি? আৰু সাৰ পাই মই ক'ম, ৰ'বাচোন, যান্ত্ৰিকতাৰ জীৱনৰ কোলাহলৰ পৰা আঁতৰি আহি ইয়াত যেন সৰগৰ সুখ অনুভৱ কৰিছোঁ। নাই ইয়াত কোনো সংঘাত, নাই কোনো অপ্ৰীতিকৰ পৰিৱেশ, মাথো তুমি আৰু মই আৰু আমাৰ প্ৰেম। সূৰুযৰ শেঙুলীয়া আভাসত উৰিম, বৰষুণৰ টোপালত তিতিম, ধুমুহাত দিশহাৰা হৈ উৰি উৰি পামগৈ দেশ বিদেশ। তথাপিও নাই আমাৰ কোনো প্ৰতিবন্ধক, মুক্ত, আমি মুক্ত, আমি এহাল মুক্ত প্ৰেমিক চৰাই।